হিমন্ত মামাই যেনেকৈ ভাগিন সকললৈ মৰম দেখুৱাই ফোন নাম্বাৰটো দিলে কোনোবাই ভয়ত খাব নেকি ভয় খালে মোক ৰাতি দুটাটো মাতি দিব ঠিক আছে মোৰ ফোন নাম্বাৰ লৈ ল'ব লৈ ল' 7896050000 ভাগিন সকলেও মৰমতে এক ৰাতিৰ ভিতৰতে 22,000টা হোৱাটছএপত মেছেজৰ চুম্মা দিলে বৰ্তমান মামাৰ ফোন হে ইমান মৰমৰ মেছেজ আহিল যে মামাৰ ফোনটোৱে ক'লে হ'বই দিয়কচোন মামা ভাগিনৰ মৰম তেনেকুৱাই মৰম লাগিলে বৰ বেয়াকৈয়ে লাগে